নমস্কার স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল ম্যাথস পয়েন্ট তো আজি আমি বৃহত্তম অখণ্ড সংখ্যা বা বৃহত্তম অখণ্ড ফলনের বিষয়ে আলোচনা কৰিম তো যদি এই বৃহত্তম অখণ্ড ফলনটক আমি ধৰণে নিৰ্দেশ কৰো ইয়াৰ অৰ্থটো হৈছে যে এক্স বা এক্সতকৈ সৰু অখণ্ড বৃহত্তম অখণ্ড সংখ্যাটো উলিয়াব লাগে ত' ইয়াৰ সংজ্ঞাটো এনেকুৱা ধৰণে দিয়ে যে এইটো এক্সে হ'ব যদি কেপিটেল এক্স এ নিজেই এটা অখণ্ড সংখ্যা ত' এক্স যদি নিজেই এটা অখণ্ড সংখ্যা হয় তেতিয়াহ'লে সেইটোৱেই পাম ভেলুটো আৰু আমি কিবা এটা বেলেগ সংখ্যা এন পাম যদি এন টো এটা অখণ্ড সংখ্যাই হয় লগতে একছতকৈ সৰু একচতকৈ সৰু যিমানবিলাক অখণ্ড সংখ্যা আছে একছতকৈ সৰু অখণ্ড সংখ্যাবোৰৰ ভিতৰতকৈ সৰু অখণ্ড সংখ্যাৰ ভিতৰত এনটো হৈছে বৃহত্তম তো এই কথাখিনি আমি এতিয়া অলপ বুজি ল'ম প্ৰথমতে আমি এক নম্বৰটো বুজি লওঁ এক নম্বৰত কৈছে অখণ্ড সংখ্যা হ'লে সেইটোৱেই হয় তাৰ অৰ্থটো যে যদি অখণ্ড সংখ্যাটো ওৱান হয় তেতিয়াহ'লে আমি ফেলু ওৱানেই পাম যদি অখণ্ড সংখ্যা টু হয় টুৱেই পাম এনেকুৱা ধৰণে নিগেটিভবিলাকো আহিব জিৰ' হ'লে জিৰ' হ'ব এনেকুৱা যদি নিগেটিভ হয় মাইনাছ ওৱান অখণ্ড সংখ্যা গতিকে এনেকুৱা ধৰণে অখণ্ড সংখ্যা হ'লে সেইটোৱে হ'ব আৰু এইটো এক নম্বৰটো হ'ল আৰু যদি সেই এটা অখণ্ড সংখ্যা নহয় যেনে ধৰক জিৰ' পইণ্ট থ্ৰী হৈ গ'ল জিৰ' পইণ্ট থ্ৰীৰ কাৰণে আমি এতিয়া এই দুই নম্বৰটো ভেৰিফাই কৰি চাম যে জিৰ' পইণ্ট থ্ৰী এই সংখ্যাটো প্ৰথমতে আমি প্লট কৰি লওঁ জিৰ' পইণ্ট থ্ৰী মোটামুটি এইখিনি মনত আছে তো কৈছে যে তাতকৈ সৰু এই জিৰ' পইণ্ট থ্ৰীতকৈ সৰু যিমানবিলাক অখণ্ড সংখ্যা আছে আমি এইটো প্ৰথমতে ভেৰিফাই কৰিছিলোঁ যে বহুত আছে অসংখ্য আছে এই গোটেইকেইটাৰ ভিতৰত আটাইতকৈ ডাঙৰটো হৈছে জিৰ' গতিকে জিৰ' পইণ্ট থ্ৰীৰ কাৰণে জিৰ' ত' জিৰ' পইণ্ট ফ'ৰ জিৰ' পইণ্ট ফাইভ যিয়ে নাথাকক কিয় এই চকবিলাকৰ কাৰণে ৰিজাল্টটো জিৰ' আহিব একেধৰণে যদি আমি কওঁ যে টু পইণ্ট থ্ৰী টু পইণ্ট থ্ৰী ত' টু পইণ্ট থ্ৰী আমাৰ মোটামুটি এইখিনি মনত থাকিব তো টু পইণ্ট থ্ৰীতকৈ সৰু অখণ্ড সংখ্যা বুলি ক'লে টু ওৱান জিৰ' মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী অসংখ্য আছে কিন্তু সেই গোটেইকেইটাৰ ভিতৰত ডাঙৰটো হৈছে টু গতিকে টু পইণ্ট কিবা এটা থাকিলে টু হ'ব থ্ৰী পইণ্ট কিবা এটা থাকিলে থ্ৰী হ'ব এনেকুৱা ধৰণৰ এতিয়া আমি অলপমান নিগেটিভবিলাকৰ কাৰণে চাওঁ ঋণাত্মক যি অখণ্ড সংখ্যা নহয় যেনে ধৰক মাইনাছ ওৱান পইণ্ট ফ'ৰ ত' মাইনাছ ওৱান পইণ্ট ফ'ৰ মোটামুটি এইখিনি মানত আছে ত' তাতকৈ সৰু অখণ্ড সংখ্যাও বহুত আছে কিন্তু সেইবিলাকৰ ভিতৰত ডাঙৰটো হৈছে মাইনাছটো তো এনেকুৱা ধৰণে আমি সংখ্যাবিলাক উলিয়াব পাৰোঁ এতিয়া এই গোটেই কথাখিনিত আমি গ্ৰাফত এনেকুৱা ধৰণে ল'ব পাৰোঁ এইটো যেনিবা ওৱান টু থ্ৰী ফ'ৰ এনেকুৱা ধৰণে থাকিব আৰু সংখ্যাবিলাক এনেকুৱা ধৰণে সংখ্যাবিলাক থাকিব তো প্ৰথমতে প্লট কৰি লওঁ যে জিৰ' হ'লে জিৰ'য়ে হয় ত' এই সংখ্যাটো পাম ওৱান ল'লে নিজেই পায় ওৱান হ'লে ওৱান পায় এইটো ক'ম টু হ'লে টু থ্ৰী হ'লে থ্ৰী এনেকুৱা ধৰণে গুচি যাব মাইনাছ ওৱান হ'লে মাইনাছ ওৱান এনেকুৱা ধৰণে গুচি যাব মাইনাছ টু হ'লে মাইনাছ টু এনেকুৱা ধৰণে এতিয়া বাকীবিলাকৰ কাৰণে চাওঁ যে জিৰ' দশমিক কিবা এটা থাকিলে জিৰ' আহে ত' জিৰ' দশমিক যিয়েই নলওঁ কিয় এই গোটেইবিলাকৰ কাৰণে ভেলুটো জিৰ'ৱেই হ'ব গতিকে ইয়াত গ্ৰাফটো এনেকুৱা কিন্তু ওৱানৰ কাৰণে ওৱান গতিকে ওৱান পোৱাৰ লগে লগে এইটো আকৌ ইয়াত পাম গতিকে ইয়াত নাপাওঁ তই এটা চাৰ্কুলৰ কৈ দিলোঁ ইয়াত ঠিক একেধৰণে যেতিয়া আমি এক দশমিক কিবা এটা ধৰিম এক দশমিক কিবা এটা থাকিলে তাৰ ৰিজাল্টটো একেই ওলায় গতিকে এইটো এনেকুৱা ধৰণে যাব কিন্তু টুত আকৌ ওপৰত যায় গতিকে টুটো ইয়াত নাথাকে থ্ৰীটো তেনেকুৱা হ'ব এইবিলাক চব এনেকুৱা ধৰণে গুচি যাব এনেকুৱা ধৰণে গুচি যাব ঠিক একেধৰণে ইয়াতে জিৰ' নাথাকে এনেকুৱা ধৰণে আহিব আহিব ত' এই ফলনটো গ্ৰাফটো এনেকুৱা ত' এই ফলন দেখাত যেন আমাৰ খট খটি হৈ আছে ত' সেইকাৰণে এইটো ফলনৰ আৰু এটা নাম দিছে এই নেমটো হৈছে ষ্টেপ ফাংচন গতিকে আমি ষ্টেপ ফাংচন যদি এফ এ নিৰ্দেশ কৰোঁ আমি ক'ম যে আৰ বাস্তৱিংগাৰ সমতি আৰৰ পৰা আৰলৈকে এইটো এটা ফলন এইটো বাস্তৱ ফলন আৰু যদি কওঁ যে ষ্টেপ ফাংচনটোক আমি আচ্ছাদক বুলিও ক'ব পাৰোঁ যদি এইটো একদম আঁৰৰ পৰা জেদ হয় জেদ মানে অখণ্ড সংখ্যাৰ সংগতি যিহেতু ইয়াত যি ওলায় ৰিজাল্ট যি ওলায় চববিলাক যিয়ে নলওঁ কিয় দশমিকত লওঁ বা নলওঁ যি নলওঁ কিয় চববিলাক অখণ্ড সংখ্যা ওলায় গতিকে তাৰ যিটো পৰিসৰ আছে প্ৰতিবিম্বৰ সংগতি সেই প্ৰতিবিম্ববিলাক অখণ্ড সংখ্যা আঁৰৰ পৰা জেদ তেতিয়া এই ফলনটোক আমি আচ্ছাদক বুলি কৈ দিব পাৰোঁ তো দুয়োটাই এইটো ষ্টেপ ফাংচন হয় বৃহত্তম খণ্ড ফলনটোকে বুজাইছে এইটোও বুজাইছে এইটোও বুজাইছে কিন্তু এইটো আশ্বাদপ নহ'ব আৰু এইটো ফলন আশ্বাদক হ'ব